তিলৰ লাড়ু একদম ৰেডি হৈ গ'ল। তাৰ সুসংবাদ সকলোলৈ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থাকক সদায়, তাকে কামনা কৰোঁ। মই কবিতাই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাই আজি মোৰ ব্লগটি আৰম্ভ কৰিছোঁ। আপোনালোকে থাম্বনেইল টাইটেল দেখা পাই নিশ্চয় গমেই পাইছে, যিহেতুকে বহাগ বিহু সমাগত আৰু মোৰ বস্তুবোৰ বনোৱা দেৰিয়ে হৈছে, মাঘৰ বিহুটো ৰৈ গৈছিলে, গতিকে এতিয়া ভাবিলোঁ তিলৰ লাড়ু বনাওঁ। তিলৰ লাড়ু, মুড়ি লাড়ু তেনেকৈ বনাই থাকোঁ, আকৌ মুড়ি লাড়ু বনাব লাগিব। এতিয়া মই তিলৰ লাড়ু বনাব লৈছোঁ। এই কাপটোৰে মই দুকাপ মানে বগা তিল লৈছোঁ, মই ভাজি ল'ম। কিমানখিনি মই ব্যৱহাৰ কৰোঁ আপোনালোকক দেখাম বাৰু। আৰু এইফালে মই আধা কাপ লৈছোঁ মিঠৈ, মানে গুড় আৰু আৰু কালিয়ে মই বনাইছিলোঁ মানে পকা মিঠৈ লাড়ু। তাতে মোৰ কেৰাহীতে অকণমান মিঠৈ আছে, মই তাতে পানী অলপ দি কেনেকৈ বনাওঁ আৰু সেইকাৰণে মই মানে কমকৈ লৈছোঁ। আচ্ছা, মিঠৈখিনি কিমানখিনি লৈছোঁ আপোনালোকেও সেই জোখমতে বনাব পাৰিব। এতিয়া বলক বনাওঁগৈ আপোনালোকে, মই যিমানখিনি পাৰোঁ আপোনালোকক সকলোখিনি দেখাম। ইয়াতে কেৰাহীখন বহাই আছোঁ, ইয়াতে মই তিলখিনি যিখিনি লৈছিলোঁ মই তিলখিনি ইয়াতে ভাজি ল'ম। ইয়াতে মই এতিয়া তিলখিনি বহাই দিছোঁ। আপোনালোকে তিলৰ লাড়ু ক'লা তিলটোৱেও বনাব পাৰে আৰু বগা তিলটোৱেও বনাব পাৰে। মোৰ তাত যিহেতুকে বগা তিলেই আছিল আৰু সেইকাৰণে মই বগা তিলেই লৈছোঁ। আৰু তিলখিনি বহুত ৰঙাকৈও ভাজিব নালাগে, কিন্তু তিলখিনি আপোনালোকে গম পাবই নহয় গোন্ধ এটা ওলাব, মচমচীয়া যেতিয়া হ'ব তেতিয়াই ৰাখিলেই হ'ল, বেছিকৈ ভাজিলেও আকৌ তিতা তিতা হৈ যাব। এয়া চাওক আমাৰ তিলখিনি অকণমানে বগা তিল যে ধৰিব পাৰিছে চাগে নিশ্চয় আপোনালোকে, অলপমান ৰঙা পৰা নিচিনা হৈছে আৰু এয়া হৈ যাব। আপোনালোকে দুটামান এই মুখত লৈও চাব পাৰে, মচমচীয়া হ'লে মই নমাই দিম। এয়া চাওক আমাৰ তিলখিনি ভাজা এয়া হৈ গৈছে, বগাৰ কাৰণে আপোনালোকে দেখিছেনে কিমান সুন্দৰ হৈছে কালাৰটো। আৰু ক'লা তিলো বাকলি গুচাই আপোনালোকে ধুনীয়াকৈ কৰিব পাৰে, বাকলিকেইটা গুচাই ধুই পেলাই ৰ'দত দি অলপ অলপ আধা মানে হেৰি হওঁতে ধুনীয়াকৈ ডলাত যদি আপোনালোকে মোহাৰি দিয়ে তেতিয়া একদম বাকলিটো সুন্দৰকৈ মানে আঁতৰি যাব। এতিয়া মই এইখিনি নমাই ল'লোঁ, এতিয়া ইয়াতে মই এইখিনি পগাম। এয়া চাওক এইকণ মোৰ কালি মিঠৈ আছিলে, যিহেতুকে মই মিঠৈ লাড়ু বনাইছিলোঁ, গতিকে এতিয়া প্ৰথম মই এইকণতে বনাম, তাৰপিছত মই আৰু অলপ বনাম। আৰু আপোনালোকে বনালে মানে এক কাপ তিলত আধা কাপ, এনেকুৱা এটা কাপত একাপ যদি তিল লয় আধা কাপ আপোনালোকে মিঠৈ ল'লেই হ'ল। কিন্তু এতিয়া মোৰ এইখিনি হ'ল আছিলে যে মিঠৈ, গতিকে মই আপোনালোকে জোখ নাপাব সেইকাৰণে কৈ দিছোঁ, মই ইয়াত এতিয়া কমাই দিম। ইয়াত অলপ যিহেতুকে আছে ইয়াতে পানী অলপ দিম। প্ৰথম মই গেছটো অন কৰি ইয়াতে আগৰ মিঠৈখিনিতে আছে পানী অলপ দি দিছোঁ, পানী অলপ দি এতিয়া মই মিঠৈ কিমানখিনি দিওঁ আপোনালোকে দেখিব। এই আধা কাপ লৈছিলোঁ যে, মই আধা কাপ মিঠৈ গোটেইখিনি নিদিওঁ, ইয়াৰে কমকৈ দিম। মই হাত একদম পৰিষ্কাৰকৈ ধুই আহিছোঁ, মানে মই অকলে বনাম যে সেইকাৰণে দুবাৰ বনাম, মই প্ৰথমবাৰে আপোনালোকক দেখাম, পিছৰবাৰ নেদেখাওঁ। আৰু কিমানত ৰাখোঁ মই মিঠাইখিনি আপোনালোকক সেইটো দেখাম। এইখিনি ৰৈ গ'ল, মই এতিয়া কমাই পেলাই বনাম। এই মিঠাইখিনি ধুনীয়াকৈ পগাই ল'ম আৰু মই কিমানত ৰাখোঁ সেইটোও দেখাম আপোনালোকক। এইফালে এটা বাটিত মই পানী লৈ লৈছোঁ, এতিয়াও হোৱা নাই। এইটো যদি এইটো দেখিছেনে, এইটো মানে টানি দিলে যদি এনেকৈ ৰাবাৰ নিচিনা বলে তেতিয়াহ'লে হোৱা নাই, আৰু অলপ মানে পগাব লাগিব। এচা দিবলৈ হৈছে, মই আপোনালোকক দেখাই দিলোঁ, মানে এখন হাতে কাৰণে দিগদাৰ হৈছে, এনেকৈ টানাগত ঠাচকৈ চিগা গ'লে তেতিয়া মিঠৈখিনি বনাবলৈ হৈ যায়। মোৰ এইমাত্ৰ হৈছে, এতিয়া গেছটো অফ কৰি লৈছোঁ, গেছটো অফ কৰি লৈছোঁ আৰু ইয়াতে এতিয়া মই দিম তিলখিনি, দিম ইয়াতে ধুনীয়াকৈ চাওক।
তিল আপোনালোকে কম কমকৈ দিব বাৰু। প্ৰথম প্ৰথম কমাই কমাই দিব লাগিব। ধুনীয়াকৈ মিক্স কৰি, অসুবিধা হয় বাৰু এজন মানুহ হ'লে, আৰু এজন মানুহ মানে প্ৰয়োজন হয়ে, উপায়টো নাই। এইফালে মই এইখিনি মিক্স কৰি লওঁ ধুনীয়াকৈ, তাৰপিছত আপোনালোকক দেখা। এয়া চাওক, এতিয়া মোৰ এয়া হৈ গ'ল। মই ধুনীয়াকৈ ল'লোঁ, অকণমান মিক্সাৰকৈ ধৰিব দিছোঁ। এয়া চাওক, এয়া দেখিলেনে? আপোনালোকে যদি কৰিব নোৱাৰে অকণমান পানী লগাই ল'ব প্ৰথম। এয়া দেখিছে কিমান ধুনীয়াকৈ হৈছে চাওক, অলপ আঁতৰৰ পৰা দেখাই দিওঁ। এইদৰে এনেকৈ ল'ব, আৰু একে গৰম যে অলপমান প্ৰথম এনেকৈ লাহে লাহে এনেকৈ কৰি ল'ব। এনেকৈ কৰি এনেকৈ দিলে আপোনাৰ হৈয়ে যাব। এই দেখিছেনে কিমান ধুনীয়াকৈ হৈছে, আৰু মোৰ এয়া তিনিটা হৈছে দেখিছে, এই তিনিটা হৈছে। এতিয়া মই এইদৰে বনাই লওঁ, আৰু যদি ঠাণ্ডা হয়, আপোনালোকৰ যদি লাড়ুকেইটা নোহোৱা হৈ থাকে, তেতিয়া আপোনালোকে আকৌ এবাৰ পিছত মানে হেৰি কৰিব পাৰিব, গৰম দি পিছত আকৌ কৰিব পাৰিব। মই এইকেইটা বনাইছোঁ আপোনালোকক মানে দেখাবলৈ অসুবিধা যে, তিলৰ লাড়ু আৰু এইফালে এইখিনিহঁত আছে। মই এতিয়া বনাওঁ, আপোনালোকে চাওক অলপ অলপ, মানে গম পাইছেই নহয় এই এই বস্তুকেইবিধ বনালে, লাড়ুটো বনালে একদম বহুত জল্দাজল্দি কৰিব লাগে। এয়া মই ওচৰত আপোনালোকক দেখাই দিছোঁ চাওক, আৰু এয়া একদম কটাৰী দি কাটিব পৰা নিচিনা টান হৈ যায়। মই দেখাই দিছোঁ ইয়াত চাওক এইকেইটা লাড়ু। এতিয়া শেষত মই আপোনালোকক আকৌ ধুনীয়াকৈ দেখাই দিম, এইটো দেখিছেনে? আৰু যদি লাড়ুকেইটা মানে অকলে বনালে হেৰি হৈ যায়, টাইট হৈ যায়, আপোনালোকে আকৌ অলপমান জুই তাপ দিলে, পিছৰ লাড়ুকেইটা অলপমান অখৰা মখৰা হয় অকলে অকলে বনালে, প্ৰথমৰকেইটাটো ধুনীয়া হয়। এয়া চাওক কিমান ধুনীয়া হৈছে, যিমানখিনি পাৰোঁ একদম লৰালৰিকৈ মই বনাওঁ। আৰু আমি দোকানত কিনা বস্তুতকৈ আমাৰ ঘৰত বনোৱা বস্তুটোৱে ভাল লাগে মানে, কিবা এটা আৰু মানুহক খোৱাইও ভাল লাগে বিহু দিনত। মই বনাই লওঁ, আপোনালোকক পিছত দেখাই আছোঁ। এতিয়া এইখিনি চাওক, এয়া মানে মোৰ অলপমান তাপ দিব লাগিব, তাপ দিলে আকৌ বনাব পাৰিম। আৰু এইফালে মোৰ এইফালে লাড়ু এইকেইটা বৰ্তমান হৈ গৈছে, আৰু আপোনালোকক এতিয়া নেদেখাওঁ, অকলে কৈছোঁ যে লাড়ুকেইটা ভালকৈ বনাই লওঁ, আপোনালোকৰ লগত পিছত কথা পাতি আছোঁ বাৰু। এয়া তিলৰ লাড়ু একদম ৰেডি হৈ গ'ল। শেষত যিকেইটা মানে আকৌ তাপ দি পেলাই বনাইছিলোঁ, সেইকেইটা অকণমান ওখৰা মোখৰা হয়, একো নাই তথাপিতো ধুনীয়া। এয়া চাওক কিমান ধুনীয়া হৈছে, আৰু একদম খাবলৈ কি টেষ্টি, নিজে বনোৱা যেতিয়া আৰু বহুতেই ভাল লাগে। দেখিলে আপোনালোকলৈ এয়া মই তিলৰ লাড়ু বনোৱাৰ লগতে আপোনালোকৰ লগতো মানে শ্বেয়াৰ কৰিলোঁ। আৰু আমাৰ মিষ্টাৰে চিলাই আছে কাপোৰ, মানে মাইনাৰ কাপোৰ এযোৰ বিহুৰ কাৰণে মাইনাৰ কাপোৰ চিলাই আছে। বাকী বাৰু মোৰ হৈ গ'ল বাৰু চিলোৱা কৰা, লোৱা যায় যেতিয়া কিবাকিবি। আৰু মই লাড়ুকেইটা কিমান টান হৈছে মই এটা আপোনালোকক কাটি দেখাইছোঁ চাওক। বহুত টান দেখিছেনে, এয়া দেখিছে নহয়, এয়া চাওক এয়া কিমান ধুনীয়া ঠনঠনীয়া, মানে টান, খাবলৈ একদম বহুত ধুনীয়া হয় আৰু বহুতে টেষ্টি হৈছে। এয়া মই কাটি দিছোঁ, এয়া দেখিছেনে এয়া কিমান ধুনীয়াকৈ কটা গৈছে, আৰু বহুতেই মচমচীয়া হয়। বহাগ বিহুৰ উপলক্ষে মই তিলৰ লাড়ু বনালোঁ, আৰু যদি কোনো কোনোৱে বনাব মানে নেজানে, সকলোৱেতো জানেই আমাৰ অসমীয়া পৰম্পৰা, আমাৰ সকলোখিনিয়ে লাড়ু পিঠাৰ পৰা প্ৰায়খিনিয়ে মানে আমাৰ মহিলাসকলে বনাব জানে। আৰু মই আপোনালোকক মানে ভিডিঅ' কেমেৰা কৰাৰ অসুবিধাৰ কাৰণে এটা কথা জানে দেখাব ভালকৈ পৰা নাছিলোঁ, আপোনালোকে মিঠৈ পাকটো কেনেকৈ উঠাব, পানী অলপ লৈ তাতে অলপ মিঠৈ অলপ দিব, দি যদি ৰাবাৰৰ নিচিনা টান মানে টানিলে দীঘল হৈ যায় তেতিয়া আপোনালোকে তিলটো নিদিব। যেতিয়া মানে পানীত মিঠৈ দিয়াৰ পিছত দুইফালে টানি দিলে হাতেদি ঠচকৈ যেতিয়া ছিগা যায় তেতিয়া মিঠৈখিনিত আপোনালোকে তিলখিনি দিব, তেতিয়া লাড়ুটো বহুত সুন্দৰ হয় খাবলৈ আৰু লিকটা নহয়।
মচমচীয়া হয়। যদি আপোনালোকে লাবাৰৰ নিচিনা মানে দীঘল হৈ যাওঁতে দিয়ে তেতিয়া মানে এইটো তিলৰ লাড়ুটো আপোনালোকে লিকটা লিকটি পাব। আর আপনাদের যদি তেনেদরে আজি ভিডিওটি চাই ভাল পায় তেন্তে প্লিজ লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করব। তেনেদরে মোৰ ভিডিওত আপনাদের সকলোখিনি ধরনের রেসিপির পর আদি করে মই ঘরত কি করো কি নকরো সকলোখিনি ভিডিও পাব। আর আপনাদের দেখিছে মই স্কিনের কেয়ার দেওয়ার লগতে সাবন বনোয়ার লগতে আর বাহিরের ব্লগৰ পর আদি করে মই ধর্ম মন্দিরতে হোক যতেই না যাও আপনাদের মোৰ ভিডিওত মই যেহেতুকে মোৰ মেমরি হিসাবে সেভ করে রাখব বিচার গতি সকলোখিনি আপনাদের মোৰ চ্যানেলত পাব। আর আপনাদের মোৰ চ্যানেলটি যখন নাকি নতুন ভিউয়ার্সে চাইছে সাবস্ক্রাইব করে লব আর যখন নাকি অলরেডি সাবস্ক্রাইব করে থাকছে তেওঁলোকলে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু ধন্যবাদ জানাইছো। আর সকলোৱে তো বিহুৰ কাম কাজ কৰিয়ে আছে তার মাজতে বহুত ব্যস্ততা আর ব্যস্ততার মাজতে হলেও মই তিল মানে বস্তু বনোৱা কৰাখিনিৰ মাজতেও আকৌ ভিডিও কৰিছো আপোনালোকলে যেহেতুকে আমি এটা ভিডিও ক্রিয়েটার হলো আর কষ্টটো যথেষ্টখিনি হয় এনে ভিডিও মানে ধরক বনালে যিখিনি কষ্ট হয় ভিডিও বনাওতে বহুত ডবল কষ্ট হয় কেমেৰা ধৰাৰ পৰা আদি কৰি আর আপোনালোকৰ যিখিনি নেকি মৰম চেনেহ পাইছো আশীর্বাদ পাইছো সেইখিনি কারণে মানে আৰু অলপ উদগনি পাওঁ যে কাম কৰিবলৈ আপনাদের ওসলে ভিডিওটা আগবাবলে বহুত মানে ভাল লাগে। আপনাদের ইমান ধুনিয়া ধুনিয়া কমেন্ট করে মরম চেনেহ দিয়ে সেইখিনিয়ে মানে আমার কারণে প্রেরণা আর আপনাদের আগলেও সেইদরে মোক মরম চেনেহ দিব আর আপনাদের মোক এক বছরতে ইমানখিনি মরম চেনেহ দিছে আপনাদের ওসরতো মানে সদায় মানে চির ঋণী হয়ে রম বলে কব লাগিব। আপনাদের ওসর মই এনেদরে ধর কথা বতা পাতারপরা মোর সঙ্গী হিসাবে আপনি আপনাদের মোর ফেমিলির দরে হয়ে গেল আগত মোর ঘর পরিয়ালখিনি ফেমিলি আসে এতিয়া বর্তমান মোর সাবস্ক্রাইবার ধর 2000 হবলৈ গৈ আছে আৰু মোৰ সেই সাবস্ক্রাইবার সকল মোৰ পৰিয়াল হয় এতিয়া বৰ্তমান গতিকে মোৰ পৰিয়াল কিমান ডাঙৰ হৈছে আপোনালোকে আৰু ডাঙৰ কৰিব লাহে লাহে মোৰ ডাঙৰ কৰি কৰি আপোনালোকে নিয়ে আছে আৰু ৰাইজে নখ জোকাৰিলে নয় বয় গতিকে ৰাইজে কৰিব নোৱাৰা কাম একোৱে নাই। আপোনালোকে সদায় ভালে থাকক সুস্থ থাকক নিজৰ কেয়াৰ ল'ব হেলথৰ কেয়াৰ ল'ব আৰু স্কিনৰ কেয়াৰ ল'ব নিজৰ ঘৰখনৰ লগত যাতে সদায় ভালে কুশলে থাকিব পাৰে তাকেই কামনা কৰি আজি ভিডিঅ'টিৰ পৰা মই বিদায় লৈছোঁ। আৰু মোৰ চেনেলত আপোনালোকে ধুনীয়া ধুনীয়া ভিডিঅ' পাব আৰু মোৰ বিহুৰ বস্তু বনাবলৈ আছে চাই থাকিব। সকলোলৈ মৰম আৰু প্ৰণাম জনাই ডাঙৰখিনিলৈ প্ৰণাম জনাই আজি মোৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। কাইলৈ আহি আছোঁ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ। নমস্কাৰ।